হেল্ল' এভৰিৱান, গুড মৰ্ণিং। আৰু আপোনালোক সকলোকে মোৰ অন্য এটি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আৰু আজি হৈছে ছানডে, আৰু এই ছানডে দিনাখনে ৰাতিপুৱাই মই নতুন এটা ভিডিঅ' আগবঢ়াম বুলি ভাবিছোঁ। আৰু ভিডিঅ'টো বিশেষ একো নাই, মানে ছানডেনো কি কি কৰোঁ, দিনটো কেনেদৰে পাৰ কৰোঁ, কি কৰোঁ, যিহেতু ঘৰৰ পৰা এনেকৈ দূৰত অকলেই থকা যায়, গতিকে বহুতো আছে চাগে মোৰ দৰে তেনেকুৱা, অকলে এনেকৈ ৰুমত থকা বা কিবা কৰি এনেকৈ মানে কামৰ কাৰণে বা পঢ়াৰ কাৰণে তেনেকৈ বহুতে ঘৰৰ পৰা দূৰত তেনেকৈ অকলে থাকে। আৰু ময়ো সেইবাবে এনেই ভাবিলোঁ এবাৰ ভিডিঅ' অলপমান বনাই দিওঁ, কি কিনো কৰি থাকোঁ ৰুমত তেনেকৈ। গতিকে আপোনালোকে ভিডিঅ'টো এখনলৈকে চাই থাকিব। আৰু আজি ছানডে বুলি মই এয়া বনাই আছোঁ মেগী। এনেইতো ব্ৰেকফাষ্ট খোৱাই নাযায়, মানে একদম স্কিপ কৰা যায় ব্ৰেকফাষ্টটো। ডিউটি থাকিলে তেনেকৈ চাহ অকণমান খাই তেনেকৈ গুচি যোৱা যায়, আহি কিনে এনেকৈ ভাত তাত খাওঁ আৰু। কিন্তু আজি ছানডে বুলি ভাবিলোঁ মানে অকণমান মেগী এনেকৈ বনাওঁ। আৰু মেগীৰ ৰেচিপি ভিডিঅ' বাৰু মই আপলোড কৰিছোঁ, আপোনালোকে ভাল লাগিলে চাব পাৰে। আৰু চাওক মই পূৰা মেগী এনজয় কৰি কৰি খাই আছোঁ। এতিয়া মই ধুব লৈছোঁ অকণমান কাপোৰ, মানে একদম এনেকৈ ভিডিঅ'খনত নাথাকোঁ আৰু যে কাপোৰ ধুইছোঁ কিবা কৰিছোঁ, মানে এনেই অকণমান দেখাই দিছোঁ। মানে এতিয়া তিয়াই থৈ দিম কাপোৰখিনি। এতিয়া 11 হ'ল চাগে, 11 বাজিল চাগে, প্ৰায় 1 বা 45 মই অলপ তিয়াই থাকিব দিম, তাৰপিছত থৈ দিম আৰু কাপোৰখিনি। আৰু এয়া মোৰ মৰম লগা ফুলখিনি, মানে অকণমান আৰু এনেই লগাইছোঁ। আৰু এতিয়া অকণমান টেবুলখন মই চাফ কৰিছোঁ, মানে এইখন একদমেই চাফা নাথাকে, ইমান চাফা কৰিলোঁ যি কৰিলোঁ মানে একদম উল্টা পুল্টা, অকণমান পিছতে উল্টা পুল্টা হৈয়ে যায়, তথাপিও মানে অকণমান ছানডে বুলি অলপমান চাফ কৰিছোঁ। আৰু এয়া চাওক শিলিখা, মোৰ ফেভৰেট। আৰু এইটো ঠিক কৰি এতিয়া হ'ব আৰু, ঠিক কৰি কিনে তাৰপিছত এতিয়া ভাতটো বনাব লাগিব, এইখিনি কৰি লওঁ। আৰু ছানডে বুলি এনেকুৱা একো স্পেচিয়েল নাই, এয়া ছানডে বুলি মই বনাইছোঁ শাক, শাক আৰু মাছ বনাম। আৰু এয়া মানে কাইকাৰী সেয়া দেখিছোঁ, এয়া শাক বনাম অকণমান চালাদ। আৰু সেয়া আৰু ছানডে বুলি ইমান আকৌ একো স্পেচিয়েল নাই আৰু তেনেকৈ, সেয়াই লাঞ্চ। আৰু এয়া মোৰ ফেনখন মানে খুলি থোৱা আছিলে, তো এতিয়া ঠাণ্ডা দিন আছিলে যে এতিয়া আকৌ ফেনখন লগাই লৈছোঁ। তাৰপিছত এয়া সন্ধিয়া হৈয়ে গ'ল, সেনেকৈ ফেন চেন লগাই অলপমান ৰেষ্ট লগাই উঠি এয়া ধূপ চাকি জ্বলাব লৈছোঁ। সন্ধিয়া সদায় এনেকৈ ধূপ চাকি জ্বলাওঁ, সেয়াই আৰু। ধূপ চাকি অকণমান জ্বলালে মনটোও ভাল লাগে মানে তেনেকৈ। ইভিনিঙত খাবৰ কাৰণে মই এয়া বনালোঁ পকোৰা। পকোৰাৰ ৰেচিপি মানে অকণমান ভিডিঅ' এটা দিছোঁ চাব পাৰে। তাৰপিছত সেয়া খাই উঠি এতিয়া খাব লৈছোঁ ফ্ৰুটছ, মানে ফ্ৰুটছ কিনি আনি থোৱা আছিলে, একদম খাবই পাহৰি আছোঁ, তাকে এতিয়া খাব লৈছোঁ। পূৰা ভিডিঅ' বনাই বনাই খাই আছোঁ। আৰু আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। আৰু ৰাতিনো কি দেখাম, এনেকৈ দেখাব লগা নাই, খোৱা লোৱাও তেনেকৈ
মানে কি দুপৰীয়াই বনাই থোৱা থাকে। তো এইবিলাক এতিয়া একো বনোৱাও নাই, সেইটো কাৰণে আৰু একো নেদেখালোঁ ৰাতিৰ। আৰু ইভিনিঙতে মানে ইভিনিঙৰ পৰাই ব্লগটো হেক কৰি দিলোঁ। আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই এভৰিওৱান, আকৌ লগ পাম, থেংক ইউ।